গৈ তোমাকে বই বই যাবগে কই কই হাফলংৰ নিউ ষ্টেচন নিউ হাফলংত যে আপোনালোকে নিউজত পাইছিলে ট্ৰেইন ষ্টেচনটো ডুবি গৈছিলে এইটো হৈছে ট্ৰেইন ষ্টেচনটো ফ্ৰেণ্ডছ এয়া হৈছে চাৰ্কিট হাউচ দেখিছে আপোনালোকে সো গাইছ মৰ্ণিং উঠিলোঁ উঠি পেলাই অলপ মৰ্ণিং ৱাক কৰিব আহিলোঁ মৰ্ণিং ৱাক কৰিব আহি এটা ভিউ পইণ্ট পালোঁ আপোনালোকে দেখিছে ৱাও কি সুন্দৰ মানে ভিউ পইণ্ট আপোনালোকক দেখাইছোঁ চাওক বহুত ধুনীয়া লাগে এয়া হৈছে ভিউ পইণ্ট চাওক মানে এটা ভাল সুন্দৰ নাজাৰা চাওক আপোনালোকে পিছপিনে দেখিব পাৰিছে মৰ্ণিং ৱাক ৰাতিপুৱা কৰিব আহিলোঁ আহি পেলাই ভিউ পইণ্টটো দেখিলোঁ ইমান মানে ভাল লাগিছে আৰু মৰ্ণিং ফ্ৰেছ ফ্ৰেছ লাগি গৈছিল এয়া হৈছে ভিউ পইণ্ট মানে আমি য'ত আছিলোঁ বাহঁতৰ ঘৰত আছিলোঁ বাহঁতকে কাষতে নিচেই কাষতে ভিউ পইণ্টটো আছে ব্ৰেকফাষ্ট কৰাই নাই অলপ মৰ্ণিং ৱাক কৰিব আহিলোঁ মৰ্ণিং ৱাক কৰি পেলাই আহি মানে এই ভিউ পইণ্টটো দেখিলোঁ ইমান ধুনীয়া দেখিছে আপোনালোকে ইমান ধুনীয়া লাগিছে চাওক মই বেক কেমেৰাত এবাৰ দেখাই দিছোঁ ভিউ পইণ্টটো গাইজ মই আহিছিলোঁ বৰ্তমান হাফলঙত বৰ্তমান আছোঁ আৰু হাফলঙৰ বাহঁতৰ ঘৰত বৰ্তমান আছোঁ তো এইপিনে বা আছে আজি সঁচাকৈ বহুত বেয়া লাগিব আপোনালোকৰ ঘৰত এদিন থাকিলোঁ মানে বহুত মিছ কৰিম ঘৰত গৈ পেলাই সঁচাকৈ বহুত বেয়া লাগিব আপুনি আপোনাৰ লগত মানে থাকি পেলাই মানে নিজৰ বা নিচিনা অনুভৱ হৈছে আৰু সদায় থাকিব সদায় থাকিব এই মানে এতিয়া যেনেকৈ ৰিলেশ্যন থাকে সদায় যেতিয়া থাকে সেইটোৱে বিচাৰোঁ আৰু আপুনি হাফলংখন ইমান ধুনীয়াকৈ এক্সপ্ল'ৰ কৰালে তাৰ বাবে বহুত বহুত ধন্যবাদ থাকিলে তো ফ্ৰেণ্ডছ মই বৰ্তমান আহিছোঁ হাফলঙৰ চাৰ্কিট হাউচত আহিছোঁ চাওক পিছপিনে এটা ভিউ পইণ্ট আছে আপোনালোকক দেখাম ভিউ পইণ্টটো ইমান ধুনীয়া ভিউ পইণ্ট বহুত ধুনীয়া লাগে আৰু এইপিনে হৈছে চাৰ্কিট হাউচ চাওক চাৰ্কিট হাউচ কেইটা দেখিছে আপোনালোকে এয়া হৈছে চাৰ্কিট হাউচ চাওক ৱাও কি ধুনীয়া সুন্দৰ প্লেচ বিউটিফুল প্লেচত আছোঁ বৰ্তমান বেক কেমেৰাত দেখাম এয়া হৈছে প্ৰাকৃতিক সৌন্দৰ্য মনোমোহা দৃশ্য তো গাইজ আমি এতিয়া বৰ্তমান আহিছোঁ হাফলঙৰ নিউ ষ্টেচন নিউ হাফলঙত এদেখিছে হাফলঙৰ নিউ ষ্টেচন দেখিছে আপোনালোকে চাওক মাজত যে আপোনালোকে নিউজত পাইছিলে ট্ৰেইন ষ্টেচনটো ডুবি গৈছিলে এইটো হৈছে ট্ৰেইন ষ্টেচনটো আপোনালোকক দেখাইছোঁ চাওক দেখিছে বহুত ডাঙৰ হয় আৰু বহুত ধুনীয়া এয়া চাওক ট্ৰেইন আহি আছে ট্ৰেইন আহি গ'ল ট্ৰেইন আহি গ'ল নিউ হাফলঙৰ ষ্টেচন এইটো মাজত যে ডুবিছিল বুলি কৈছিলে একেবাৰে ট্ৰেইন যে আপোনাৰ পানীৰে ভৰি গৈছিলে এইটো হৈছে ট্ৰেইন ষ্টেচন দেখিছে আপোনালোকে I have a dream, that's all I need I'll make it happen with some work and belief Know what I want, so I'll take it on I've made mistakes, but mistakes make you strong Let's break it down for a minute I want the crown, I'm gon' get it You hear me loud, man, I'm winning Yeah, Charlie Sheen will be grinning These ladies know that I'm sinning